Namaskar, apnalok sokoloke swagatam janaisu mor onno eti video le aru aji ma shooting kori asu Rajanigandha serial khon aji khon rong channel ot samprasarito hoi ase humbara pra honibar nikha 8 bajat aru serial khon bohute sai bhal pa boli koise mor social media Facebook ot Instagram ot bohute message korise comment korise bhal laga boli tar kane bohut bohut dhonnobad aji bhabilu amar Rajanigandha shooting or okoman poribesh dekhuam আজি আমি শুটিং কৰি আছো আউটডোর বিহেকে কলৈ সা খাই আছে শুটিং অর এগৰা কি আমাৰ সুমি অ্যাসিস্ট্যান্ট ডিৰেক্টৰ হয় এগৰা কি হল ডিম্পি সোৱা ডিম্পি আমাৰ চৰিত্ৰটো জুবি এগৰা কি হল আমাৰ মেকআপ আৰ্টিষ্ট হাই মনি আমাৰ সুন্দৰকে সজাই পৰাই তুলিছে এইটো আমাৰ আদিপ্তি হি এক্টিংও কৰিছে আৰু আমাক সাতা জুগাৰ দিয়ে কেনে কে দিলা এটো গাখীৰটো এনেকে গাখীৰৰ আর এই ফলে বহি আছে আমার সিরিয়ালখনৰ প্রিন্সিপাল স্যার প্রিন্সিপাল স্যারৰ চৰিত্ৰ অভিনয় কৰিছে স্যারে ইটো হৈছে আমাৰ প্ৰডাকচন হাউচ ৰুদ্ৰাক্ষী ৰুদ্ৰাক্ষী প্ৰডাকচন তেখেতসকলৰ অফিচ হয় খুব সুন্দৰকৈ প্ৰডাকচন হাউচৰ অফিচটো ইয়াত বনোৱা হৈছে আৰু ৰুদ্ৰাক্ষী প্ৰডাকচন হৈছে আমাৰ সকলোৰে মৰমৰ অভিনেত্রী বহুতৰে মনত থাকিব জয়শ্রী গোস্বামী বা তেখেতৰ বহুত সিডি সিনেমা আমি চাইছিলো আগতে তেখেতৰ প্ৰডাকচন হাউচৰ লগত আৰু প্ৰডিউচাৰ আছে ৰুদ্ৰাক্ষদা ফুডৰ প্ৰডিউচ কৰিছে এখন সিৰিয়েল আমি বহুত আৰামত সুবিধাত চাহ পানী খাই ভাত পানী খাই ধুনীয়াকৈ শ্বুটিং টুটিং কৰোঁ ভাল লাগে ভাল প্ৰডাকচন হাউচত কাম কৰিলে নিজৰে কিবা এটা খুব ভাল লাগে আচলতে কাম কৰি আনন্দ আহে আৰু প্ৰডাকচন হাউচত যদি ভাল নহয় আমাৰ কাম কৰি কি লাগে সুমি মাথা বেয়া হৈ যায় তেনেকৈ কাম কৰোঁ আমি আৰু যি কি নহওক সকলোৱে ভাল বেয়াটো সকলোতে থাকে তথাপিও আৰু বাকি মই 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 এটা মোৰ একটু সময় শ্বুটিং নাই কাৰণে মই ইয়াত বহি বহি ভিডিঅ'টো আৰম্ভ কৰিলোঁ মই আউটডোৰত গ'লে মই অকণমান শ্বুটিঙৰ পৰিৱেশ আপোনালোকক দেখুৱাম আহা ডিম্পি এইগৰাকী আমাৰ চিৰিয়েলৰ মেম আমাৰ কলেজৰ মেম তেওঁ ওলাই আছে চিন কৰিবলৈ ৰেডি হৈ আছে জুবি তাই খাই আছে ভাল কেৰেক্টাৰ আৰু বহুত ভাল অভিনয় কৰিছে মোৰ বৰ পছন্দ হৈছে তাইৰ কাম সকলোৱে ভাল কাম কৰিছে মইতো তাইৰ কাম বৰ ধুনীয়া পাইছোঁ আৰু ইমান ঘপককৈ পজিটিভ ৰোলৰ পৰা নেগেটিভ কেৰেক্টাৰ কৰিব পৰাটো চেলেঞ্জ হয় এজ এন এক্টৰ চেলেঞ্জ হয় তো সেইটো তুমি এটা ভাল সুযোগ পাইছা অঁ মোৰ মতে ভাল হ'ব কি বহুত ধুনীয়া লাগিছে চবেই ভাল বুলি কৈছে এতিয়া এইফালে আছে আমাৰ এডিটিং ৰুম ইয়াত এডিটিং কৰে শ্বুটিং বাকী আমাৰ ডাবিং বেলেগ ষ্টুডিঅ'ত হয় ইয়াত এডিটিং হয় ইয়াতে পষ্টাৰ লাগি আছে এইটোৱে এনেকুৱা পৰিৱেশতে আমি কাম কৰোঁ আমাৰ এটা কেৰেক্টাৰ কৰি আছে কলেজৰ আৰু লগতে আমাৰ প্ৰডাকশ্যন মেনেজাৰ হিচাপে কাম কৰিছিল এতিয়া বাদ দিলে ন বাদ দিলে এই এক্টৰ হৈ গ'ল বেলেগ বেলেগ চিৰিয়েল কৰি আছে সময় নাই দিয়া চাবলৈ কৈ দিয়া আমাৰ চিৰিয়েল আমাৰ ৰজনীগন্ধা ডিৰেক্টৰ তাৰপিছত ইয়াকটো ই বদমাষ্ট মাষ্টৰটো মানে আমাৰ কলেজৰ বদমাষ্ট টিচাৰ তাৰপিছত ইফালে আমাৰ লাইটৰ মানুহ আছে ইফালে মেকআপৰ আছে এই আমি ৰাস্তাতে শ্বুটিং কৰি আছোঁ আজি ৰাজগড়ৰ ৰাস্তাতে মই নিজে শ্বট দিলোঁ কিন্তু মই মানে শ্বট চলি থাকোঁতে ভিডিঅ' কৰিবলৈ পাহৰিলোঁ এতিয়া বেলেগৰ কাৰোবাৰ অকণমান দেখুৱাম ন এইটো চিনৰ মানে মই পাহৰিলোঁ ভিডিঅ' কৰিব অকণমান কৰিবলৈ ভাবি আছিলোঁ
মনতে না থাকিলে মোর একো নাই বেলেক সিন করতে আকো মই দেখাব চেষ্টা করিম প্রথম কংগ্রাচুলেশনস 10000 সাবস্ক্রাইবার্স হওয়ার ভাবে আর আই থিং এয়া মোর লঞ্চ তোমার ইউটিউব চ্যানেলত থ্যাংক ইউ আশা করছো তুমি যান সুন্দর এগারী নৃত্যশিল্পী হয় সিমান সুন্দর অভিনেত্রীও হয় সুন্দর মানে বাহ্যিক সৌন্দর্যর কথা কোয়া নাই মানে অভিনয় শৈলীটার কথা কইসো আর মানে অনুমানতে কইসো যে নিশ্চয় তুমি তোমার ইউটিউব চ্যানেলত তুমি বিভিন্ন নৃত্য প্রদর্শন করে মানুষ বিনোদন দিছা আপলোড করছো চেষ্টা করছো নৃত্যও দিও আর লগতে মই কিতেবা করবার ফুরিব গলে নতুন নতুন ঠাই দেখাব চেষ্টা করো ব্লগিং করা লগতে আই থিং এটা রজনীগন্ধা কিছুমান টিপস এন্ড বিটস তুমি দি মে ফার্স্ট হবো আপনার পরে আরম্ভ করিছো আচ্ছা খুব আরম্ভনি গণেশ বাবা থ্যাংক ইউ দুকাপ কফি এটুই আমি এতিয়া ভগাই খাব লাগিব ভগাই খাম কেনেবাকে যদি স্ক্রিপ্ট করে না হয় ভাগ্য ভাল আহি রজনীগন্ধা বুলনি পালো কত পালা কৌশিকর কবল আছে ভাত খাও ভাত আছে লাঞ্চ ব্রেক হয়েছে কি করেছে কি করেছে ভাত খালে পড়াকে ইমান ডর ফ্রেম রাখিছে যে বলে রোল ফলিং অ্যাকশন আপনাদের আজির ভিডিওটি চাই ভাল পালে রজনীগন্ধা শুটিংয়ের কিছু মুহূর্ত দেখালো বিহাইন্ড দ্য সিনস দেখালো চিঞৰিছে আশা করো আপনাদের ভিডিওটি ভাল পালে রজনীগন্ধা শুটিংয়ের বিহাইন্ড দ্য সিনস দেখাবলে চেষ্টা করছো আগলেও মই ভিডিও বনাম যদি আপনাদের ভাল পায় মোক জানাব তেনেহলে আর রজনীগন্ধা শুটিংত আর ভিডিও লৈ আহিম আপনাদের মাজলৈ যদি ভাল পালে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবলে নাপাহরিব এন্ড থ্যাংক ইউ সো মাচ মই 10000 কে সাবস্ক্রাইবারও কমপ্লিট করলো লাহে ধীরে হলেও মই
লাহে ধীরে ভিডিও দি থাকো এতিয়া পৰা চেষ্টা কৰিম অকণ হুনকালে হুনকালে ভিডিও দিবলৈ আশা কৰো আপোনালোকে চাব থ্যাংক ইউ সো মাছ বাই বাই টেক কেয়াৰ